আজি আমি ডিব্ৰুগড় আহিলোঁ, কালি মামা ঘৰৰ পৰা ডাইৰেক্ট ডিব্ৰুগড়লৈ গুচি আহিলোঁ মামা ল'ৰাৰ লগত। এই দেখিছে আপুনি, এতিয়া বাহঁতৰ ঘৰত আছোঁ আমি ডিব্ৰুগড়। কি কয় এইখিনি মাইনা? হয়, ডিব্ৰুগড় দুৱাৰ চুকত আছোঁ এতিয়া আমি। এতিয়া এনেই ওলাই যাওঁ অলপ বাহিৰলৈ, দোকানলৈ যাওঁ অলপ, তাৰপিছত দেখুৱাওঁ আপোনালোকক। আমি ওলাই আহিলোঁ অলপ দোকানলৈ মামা ল'ৰাৰ লগত। কি কৰিব, ৰাতিপুৱাই ওলাই আহিলোঁ আৰু। কি খং কৰিছে মই ভিডিঅ' কৰাৰ কাৰণে, দেখিছে বেলেগ খং তাৰ। এয়া ছাগলী কাটি আছে। আমি কিন্তু গাহৰি বিচাৰিছিলোঁ, গাহৰি নাপালোঁ। একো নাই, চলি যাব, ভাল লাগিব, খাই বিন্দাছকে খাম আজি। মাংস ল'লোঁ, খাচী মাংস, এতিয়া লৈ ঘৰত গৈ বিন্দাছ বনাই মেলি খাম। ফাইনেলি আমি বাহঁতৰ ঘৰৰ পৰা ওলাই গ'লোঁ আৰু তাত ভিডিঅ' কৰা নহ'ল, কেলে জানে প্ৰথম কৰোঁতে লাজ লাগে, ভিনদেউৰ ওচৰতো লাজ লাগিছিলে, সেইকাৰণে নকৰিলোঁ, আমি ওলাই আহিলোঁ। আৰু এটা কথা, আমি ঘৰলৈ গৈ আছিলোঁ তেতিয়া মোৰ মামা ঘৰৰ ল'ৰাটোৱে ক'লে ব'ল বগীবিললৈকে যাওঁগৈ, তো আমি ফাইনেলি এইফালে বগীবিলৰ ফালে ঘূৰি দিলোঁ। তাৰ সিও ক'লে চাই আহিম, মই ক'লোঁ ব'ল যাওঁ। মই একবাৰতো গৈ আহিছিলোঁ, আপোনালোকে ভিডিঅ'ত দেখিছিলে, তো সেইকাৰণে গুচি আহিলোঁ মামা ঘৰৰ ল'ৰাটোৱে ক'লে। এতিয়া ব'লক ফাইনেলি আমি এতিয়া বগীবিল ব্ৰিজৰ ওপৰত আছোঁ। দেখিছে এয়া মোৰ মামাৰ ল'ৰা হয় মানস গগৈ, এয়া আছোঁ বৰ্তমান। দেখিছে পানী আপোনাৰ বহুতেই বাঢ়িলে, কেলে গম পায়, বাৰিষা ছিজনটো বাঢ়িবই পানী। এনেকুৱা টাইমত আহিলে ফিলটো বেলেগে আৰু, কি ধুনীয়া লাগিছে। কেলে আপোনাৰ এনেকুৱা টাইমত আহিলে মানে ৰ'দ চ'দ নাথাকে ন, ফিলটো বেলেগ আৰু, নেচাৰটো ভাল লাগিছে। দেখিছে আপোনালোকে, এয়া ঘূৰিম আৰু, বেছি দেৰি নকৰোঁ, আমি অলপ দেৰি ৰখিম, তাৰপিছত যাম। কেলে ৰাতিও হ'ল, এতিয়া ৰাতি হ'ব হৈছে, যাম লাহেকৈ, ঘৰো পাবগৈ লাগিব জলদি, কেলে ৰাস্তা ইমান ভাল নহয়, সেইকাৰণে এইটো এনেকুৱা টাইমত আহিলোঁ, মানে আজি চাম বুলিয়ে আহিলোঁ আৰু। এয়া চাওক আমাৰ মানস গগৈ, এই বেলেগ লাজ কৰে দেই, একো নাই, কিন্তু লাজ ক'বই ন প্ৰথমতে। যাম আৰু এতিয়া ঘূৰিম, বেছি দেৰি নকৰোঁ, ইয়াত ৰাতি হ'ল, ৰাতি হ'ব হৈছে, সেইকাৰণে বেছি দেৰি নকৰোঁ, যাম কিবা এটা খাই মেলি ঘৰলৈ যামগৈ আৰু লাহে লাহে। দেখুৱাম আপোনালোকৰ আগত, ভিডিঅ'টো চাই থাকক আপোনালোকে, এনজয় কৰক। এয়া এতিয়া তলত ট্ৰেইন গৈ আছে, দেখিছে আপোনালোকে, চাউণ্ডটো শুনিছে নাই, ফিল কৰিছে নাই? এয়া চাওক বহুত দূৰ আৰু, এইফালে নাযাওঁগৈ আমি, সিফালে নাযাওঁগৈ, দেৰি হ'ব কাৰণে ঘৰলৈ যামগৈ আৰু। এইটো পাৰৰ পৰা এতিয়া ইয়াৰ পৰা ঘূৰি দিম আৰু, তাৰ বেছি দূৰ নগ'লোৱে আমি, কেলে ঘূৰিব লাগিব ন, সেইকাৰণে যামগৈ আৰু। এয়া চাওক পূৰা 360 দি দিছোঁ, যোৱাৰ আগত লাষ্ট ভিউ এটা চাই লওক আপোনালোকেও। এইটো টাইমৰ ভিউ, ৰাইট নাইট, আপোনাৰ ইভিনিং টাইমৰ ভিউ চাই লওক যোৱা টাইমত।